সোয়ালিকে জনিয়ে ডাঙৰ পেহিহঁতক সেৱা কৰিব লাগিব যাতে আজিৰ পৰা আমাৰ কোনো ধৰণৰ দুখ থাকি নাযায় তাৰ কাৰণে ভালদৰে পেহিহঁতক সেৱা কৰিব লাগিব এয়া আমাৰ ৰাতিৰ ভাতসাজৰ কাৰণে খুৰীহঁতে ৰান্ধি আছে আমাৰ ছোৱালীকেইজনী গোটেই দিনটো আজি ভাত নোখোৱাকৈ আছিলোঁ যিহেতু সেৱা কৰাৰ পাছতহে ভাত খাব পাৰে বুলি কৈছিল সেইকাৰণে আমি একোৱে খোৱা নাছিলোঁ যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আমাৰ দেউৰী নীতি নিয়মসমূহ কিবা যদি ভুলো হৈছে আপোনালোকে ক্ষমা কৰি দিব শেষত মোৰ এই প্ৰচেষ্টাৰে বনোৱা ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো ক্লিক কৰি দিব পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।